হাউ কাম দ্য থিংছ ডেট মেক মি হেপী ডোণ্ট মেক এভৰি ওৱান হেপী বিকাশক সোধক এসত্তৰ আছ বেকাশ চেভেণ্টি ওৱান বহুকেইটা কাৰণৰ বাবে আপুনি যি ভাল পায় সেয়া আন মানুহে ভাল নাপাব পাৰে এই কাৰণবোৰ এটা এটাকৈ চাওঁ আহক এটা কাৰণ হ'ল আপোনাৰ বিশ্বাস আৰু মূল্যবোধ আদিৰ লগত আন মানুহৰ বিশ্বাস আৰু মূল্যবোধ আদি নিমিলিব পাৰে এইবোৰ বেলেগ বেলেগ হ'ব পাৰে আৰু এয়া বেলেগ হ'লে সকলোৱে বিচৰা বস্তুবোৰ ভাল পোৱা বস্তুবোৰ সেইবাবেই বেলেগ বেলেগ হ'ব পাৰে কাৰোবাৰ বিশ্বাসমতে যদি ধনী হোৱা বেয়া বা বেয়া পথেৰেহে ধনী হ'ব পাৰি বুলি তেওঁ ভাবে তেনেহ'লে তেওঁ ধনী হ'বলৈ নিবিচাৰিব পাৰে ভাল নাপাব পাৰে আন কাৰোবাৰ মতে ধনী হোৱাটো ভাল কথা আৰু সেয়ে তেওঁ ধনী হ'বলৈ বিচাৰিব পাৰে তেনেদৰেই সকলোৰে আশা প্ৰত্যাশা আদি বেলেগ বেলেগ যদি কেৰিয়াৰৰ কথাই চাওঁ কোনোবাই নিজৰ চাকৰিৰ পৰা বহু টকা পইচা গোটাব বিচাৰে লাগিলে সেই চাকৰিটো যেনেকুৱাই নহওক কিয় আন কোনোবাই বহু টকা পইচা পালেও আন কাৰোবাৰ তলত চাকৰি কৰিব নোৱাৰে কোনোবাই হয়তো এজন ডাঙৰ চৰকাৰী বিষয়া হ'ব বিচাৰে আন কোনোবা এজনে হয়তো এজন শিক্ষক হ'ব বিচাৰে আৰু আন এজনে নিজৰ কাম কৰিহে ভাল পায় তেনে অৱস্থাত প্ৰতিজনে কেৰিয়াৰৰ ক্ষেত্ৰত বেলেগ বেলেগ কাম কৰিবলৈ বিচাৰিব আৰু একে কাম কৰিবলৈ নিবিচাৰে এনেবোৰ কথাৰ বাবেই বেলেগ বেলেগ মানুহে জীৱনত কি বিচাৰে জীৱনটো কেনেদৰে গঢ়িব বিচাৰে সেয়া বেলেগ বেলেগ হৈ পৰে কোনোবাই পৰিয়ালৰ লগত বেছি সময় কটাই জীৱনটো সুখ আৰু শান্তিৰে পাৰ কৰিব বিচাৰে আন কোনোবাই তেনে জীৱন এটা ভাল নাপাব পাৰে তেওঁ মান সন্মান আৰু জনপ্ৰিয় হ'বলৈহে বিচাৰিব পাৰে আপুনি ভালপোৱা বস্তুবোৰ আনে ভাল নোপোৱাৰ আন এটা কাৰণ হ'ল যিবোৰ বস্তুৱে কথাই আপোনাক সুখী কৰে সেই কথা বস্তু বা ঘটনাবোৰে আনক সুখী নকৰিব পাৰে আপোনাক যিবোৰ কথা বা বস্তুৱে সুখী কৰে সেইবোৰে কিয় সুখী কৰে কাৰণ আপুনি সেইবোৰ বিচাৰে আৰু সেইবোৰক গুৰুত্বপূৰ্ণ বুলি ভাবে আনৰ বাবে হয়তো সেইবোৰৰ ইমান গুৰুত্ব নাই বা একেবাৰেই গুৰুত্ব নাই যিহেতু একেবোৰ কথা ঘটনা বা বস্তু আনৰ বাবে গুৰুত্বপূৰ্ণ নহ'বও পাৰে সেইবাবে আনে আপুনি ভাল পোৱা কথাবোৰ বস্তুবোৰ ভাল নাপাবও পাৰে আপোনাৰ কিবা এক ঘটনাৰ বিষয়ে মনত যি ভাৱ হয় সেয়া হয় আপুনি ঘটনাটো নিজকে কেনেদৰে ব্যাখ্যা কৰে তাৰ ওপৰত নিৰ্ভৰ কৰি আপোনাক সুখী কৰা ঘটনাটো আপুনি নিজৰ বাবে পজিটিভ ধৰণে ব্যাখ্যা কৰিছে আৰু সেয়ে ই আপোনাক সুখী কৰিছে আন এজন মানুহে সেই একেটা ঘটনাকে তেনেদৰে ব্যাখ্যা নকৰিব পাৰে তেওঁৰ বাবে ইমান ভাল বা গুৰুত্বপূৰ্ণ নহ'ব পাৰে বা বৰঞ্চ নিগেটিভহে হ'ব পাৰে নিজৰ ওচৰত তেনে ঘটনা বা কথা এটা নিগেটিভ ব্যাখ্যা কৰিলে তেতিয়া ই জানো তেওঁ সুখী কৰিব তেতিয়া জানো তেওঁ সেয়া ভাল পাব যিবিলাক কথাই আপোনাৰ মনত ডপামিন নামৰ কেমিকেলটো নিঃসৰণ কৰে সেইবোৰ কথা আপুনি ভাল পায় এই কথাবোৰে আপোনাৰ মনত যি পৰিমাণৰ ডপামিনৰ নিসৰণ কৰে সেয়া আপুনি সুখী হ'বলৈ হয়তো যথেষ্ট কিন্তু একেবোৰ কথাই আন এজনৰ মনত হয়তো তেনেদৰেই সেই সুখ বা আনন্দৰ কেমিকেলৰ নিসৰণ বা ছিক্ৰেচন কৰিব নোৱাৰে বা কৰিলেও যিমান কৰে সেয়া তেওঁ সুখী কৰিবলৈ যথেষ্ট নহয় তাৰোপৰি একেটা কথাৰ ক্ষেত্ৰতে যিমানে ডপামিন পালে আপোনাৰ মনটো ভাল লাগে সুখী হয় সেই ডপামিন লেভেলটো ক্ৰমান্বয়ে বাঢ়ি গৈ থাকিব পাৰে আৰু সেইবাবে আপোনাৰ নিজৰ ক্ষেত্ৰতে আগতে যিবোৰ কথা আপোনাক সুখী কৰিছিল এতিয়া সেইবোৰ কথাই আপোনাক সুখী নকৰিব পাৰে